ঠিক মানে 10 গতিকে ক্লাস 10 ৰ পৰীক্ষাটো যেনেকৈ প্ৰত্যেক বছৰে হৈ আহিছে এটো হ'ব কিন্তু ক্লাস 10 ৰ পৰীক্ষাৰ এটা বিশেষ গ্লৰিফিকেশ্বন অসমৰ ক্ষেত্ৰত আছে আৰু মই ভাবোঁ যে সেই যিটো গ্লৰিফিকেশ্বন বা যিটো এটা উৎসৱ এটা চূড়ান্ত পৰীক্ষা বুলি ধৰে গতিকে ইয়াৰ ক্ষেত্ৰত এইটোও চৰকাৰে সিদ্ধান্ত লৈছে যে আমাৰ ষ্টেণ্ড কৰাৰ যিটো চিষ্টেম আছে মানে ৰেংক ঘোষণা এইটোও থাকিব গতিকে পৰীক্ষা দশম শ্ৰেণীৰ পৰীক্ষা অহাবাৰো হ'ব আৰু ৰেংক থাকিব ঠিক মানে 10 গতিকে ক্লাছ 10ৰ পৰীক্ষাটো যেনেকৈ প্ৰত্যেক বছৰে হৈ আহিছে এইটো হ'ব কিন্তু ক্লাছ 10ৰ পৰীক্ষাৰ এটা বিশেষ গ্লৰিফিকেশ্যন অসমৰ ক্ষেত্ৰত আছে আৰু মই ভাবোঁ যে সেই যিটো গ্লৰিফিকেশ্যন বা যিটো এটা উৎসৱ এটা চূড়ান্ত পৰীক্ষা বুলি ধৰে গতিকে ইয়াৰ ক্ষেত্ৰত এইটোও চৰকাৰে সিদ্ধান্ত লৈছে যে আমাৰ ষ্টেণ্ড কৰাৰ যিটো চিষ্টেম আছে মানে ৰেংক ঘোষণা এইটোও থাকিব গতিকে পৰীক্ষা দশম শ্ৰেণীৰ পৰীক্ষা অহাবাৰো হ'ব আৰু ৰেংক থাকিব।